উঠিছে। বিৰাট কোহলিৰ সমালোচনা কৰা তেওঁলোকক উচিত প্ৰত্যুত্তৰ দিছে বিৰাট কোহলিয়ে। দীৰ্ঘ বিৰতিৰ মূৰত বিৰাট কোহলিৰ ষ্ট্ৰাইক ৰেটক লৈ সমালোচনা কৰি থকা ভাৰতীয় প্ৰাক্তন খেলুৱৈসকলক উচিত প্ৰত্যুত্তৰ দিলে বিৰাট কোহলিয়ে। কালি পঞ্জাৱৰ বিৰুদ্ধে অনুষ্ঠিত এখন মেটছত বিৰাট কোহলিৰ এই খঙৰ বহিঃপ্ৰকাশ আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো। বিৰাট কোহলিৰ খঙৰ বহিঃপ্ৰকাশ কাৰণ বিৰাট কোহলিৰ ষ্ট্ৰাইক ৰেটক লৈ প্ৰশ্নক অৱতাৰণা কৰিছিল। সমালোচকৰ মুখ বন্ধ কৰিলে বিৰাট কোহলিয়ে। আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো। বেটিঙেৰে বিৰাটে উচিত প্ৰত্যুত্তৰ দিলে সমালোচকক। ষ্ট্ৰাইক ৰেটক লৈ বহু সময়ত প্ৰশ্ন উত্থাপন কৰিছিল। পঞ্জাৱৰ বিৰুদ্ধে 195.75 বেটিং ষ্ট্ৰাইক ৰেট বিৰাট কোহলিৰ। 47টা বলত 6টা ছিক্স 7টা ফ'ৰ কোবাই 92 ৰাণ সংগ্ৰহ কৰিছিল 195.75 ষ্ট্ৰাইক ৰেটেৰে। তাৰ পাছত এতিয়া সমালোচকে সমালোচনা কৰিবলৈ উপায় পোৱা নাই। আমি জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ। বিৰাট কোহলিৰ খঙৰ বহিঃপ্ৰকাশ। সমালোচকৰ মুখ বন্ধ কৰিলে বিৰাট কোহলিয়ে। কমেণ্টেটৰত আই পি এল চলি থকা সময়ত কমেণ্টেটৰত সঞ্জয় মাঞ্জেকাৰ, সুনীল গাভাস্কাৰৰ দৰে প্ৰাক্তন খেলুৱৈয়ে যেতিয়া বিৰাট কোহলিক সমালোচনা কৰে তেতিয়া বিৰাট কোহলিয়ে মুখ বন্ধ কৰি ৰাখে। কিন্তু বেটিঙেৰে 22 গজত বিৰাট কোহলিয়ে নিজৰ শক্তি কিমান, সামৰ্থ্য কিমান, আধুনিকতাৰ যি পুৰণা ষ্টাইলত যেনেধৰণে ক্ৰিকেট খেলিব লাগে সেয়া শিক্ষা দিলে আৰু সমালোচকক উচিত প্ৰত্যুত্তৰ দিলে বিৰাট কোহলিয়ে। আমি জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰ। কালি এখন উত্তেজনাপূৰ্ণ মেটছত পঞ্জাৱক 60 ৰাণত পৰাস্ত কৰি ছেমি ফাইনেলত অৰ্থাৎ প্লেয়িং ফ'ৰৰ ভিতৰত প্ৰৱেশ কৰিবৰ বাবে এটা পথ সুগম হৈ পৰিল আৰ চি বিৰ বাবে। ঘৰৰ ধৰ্মশালাত অনুষ্ঠিত হোৱা প্ৰথম পঞ্জাৱ আৰু আৰ চি বিৰ যিখন মেটছ আছিলে এই মেটছক লৈ ইতিমধ্যে সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিলে। যদি একেৰাহে আৰ চি বিয়ে বাকী থকা 2খন মেটছত জয়লাভ কৰে তেতিয়াহ'লে টপ 4ৰ ভিতৰত প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে আৰ চি বিৰ। যদি নহয় তেতিয়াহ'লে যিকোনো মুহূৰ্ততে আৰ চি বিয়ে যিধৰণৰ ৰেকৰ্ড আছিলে সেই ৰেকৰ্ড ভংগ কৰি একেৰাহে ধাৰাবাহিকভাৱে 4খন মেটছত জয়লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰায় 11খন মেটছত কালিৰ সলনি প্ৰায় 11খন মেটছত যেতিয়া আৰ চি বিয়ে মাত্ৰ 2খন মেটছত জয়লাভ কৰিছিলে আৰু তাৰ পাছত কণ্টিনিউ ধাৰাবাহিকভাৱে কালিৰ সৈতে 4খন মেটছত জয়লাভ কৰিলে আৰু 4খন মেটছত জয়লাভ কৰাৰ পাছতেই এতিয়া ছেমি ফাইনেলৰ সপোন দেখিছে বিৰাট কোহলিৰ লগতে ফাফ ডু প্লেছি বাহিনীয়ে। আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ। ধৰ্মশালাত অনুষ্ঠিত কালি পঞ্জাৱ আৰু ৰাজস্থান ক্ষমা কৰিব বেংগালুৰুৰ মাজত অনুষ্ঠিত মেটছখনক লৈ সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিল। প্ৰথমে বেট ধৰি বিৰাট কোহলিৰ 7টা 4, 6টা 6ৰ বিনিময়ত 47টা বলত 92 ৰাণ সংগ্ৰহ কৰে আৰু ষ্ট্ৰাইক ৰেট আছিল 195.75 আৰু তাকে লৈ সমালোচকে বহু সময়ত বিৰাট কোহলিক সমালোচনা কৰিছিল ষ্ট্ৰাইক ৰেটক লৈ কাৰণ বিৰাট কোহলিৰ ষ্ট্ৰাইক ৰেট আছিল নিচেই কম। যাক লৈ টি টুৱেণ্টি বিশ্বকাপত বিৰাট কোহলিয়ে স্থান পাবনে নাপায় তাক লৈ দল ঘোষণা কৰাৰ পূৰ্বে সমালোচকে টি টুৱেণ্টি বিশ্বকাপত বিৰাট কোহলিক খেলুৱাব নালাগে বা খেলাব নালাগে বুলি মন্তব্য কৰিছিলে, সমালোচনা কৰিছিলে। তাৰ পাছত এবাৰ বিৰাট কোহলিয়ে দেখুৱাই দিছে নিজৰ শক্তি সামৰ্থ্য কিমান। কনচিষ্টেণ্টলি অৰ্থাৎ ধাৰাবাহিকভাৱে বিৰাট কোহলিয়ে অৰ্ধশতকৰ লগতে 4বাৰকৈ অৰ্ধশতক সংগ্ৰহ কৰিছে বিৰাট কোহলিয়ে আৰু সৰ্বাধিক বৰ্তমান সময়লৈকে সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা এই 2024 চনৰ যি আই পি এল অনুষ্ঠিত হৈছে আই পি এলৰ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা বিৰাট কোহলিয়ে 600 ৰাণৰ অতিক্ৰম কৰিলে। 600 ৰাণ সংগ্ৰহ কৰা বিৰাট কোহলিয়ে এয়া চতুৰ্থটো বাৰ। পূৰ্বেও 2022 চনত বিৰাট কোহলিয়ে 600 ৰাণ সংগ্ৰহ কৰিছিলে, 600ৰো অধিক ৰাণ সংগ্ৰহ কৰিছিলে। নিজৰ ৰেকৰ্ড নিজেই ভংগ কৰিছে বিৰাট কোহলিয়ে। আমি জনাই আছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ। বৰ্তমান সৰ্বাধিক আই পি এলৰ সৰ্বাধিক ৰাণ সংগ্ৰহ কৰা ৰাণ মেচিন বিৰাট কোহলি হিচাপে পৰিণত হৈছে। ৰাণ মেচিন যাক ভাৰতীয় ষ্টাৰ তাৰকা এইগৰাকী বিৰাট কোহলিক লৈ বহু সময়ত ষ্ট্ৰাইক ৰেটক লৈ প্ৰশ্ন অৱতাৰণা কৰে সমালোচকে। সঞ্জয় মাঞ্জেকাৰৰ দৰে অৰ্থাৎ ভাৰতীয় প্ৰাক্তন খেলুৱৈ সুনীল গাভাস্কাৰৰ দৰে খেলুৱৈ বিৰাট কোহলিক লৈ সমালোচনা কৰি আহিছে বিভিন্ন সময়ত ষ্ট্ৰাইক ৰেটক লৈ। কিন্তু কালিৰ খেলত
অর্থাৎ পঞ্জাবর বিরুদ্ধে সুন্দর প্রদর্শনে বিরাট কোহলিক সমালোচনা করা যখন লোক আসে উচিত প্রত্যুত্তর দিলে বেটে বলেরে বিরাট কোহলিয়ে উচিত প্রত্যুত্তর দিলে সমালোচক আমি জানাইছো। আর কালির ম্যাচখন প্রথমে বেঙ্গালুরে ব্যাট ধরে নির্ধারিত 20 ওভারত 241 রান সংগ্রহ করেছিল, প্রত্যুত্তরত পঞ্জাবে আটাইকটা উইকেট হেরায় 180 রান সে সংগ্রহ করবলে সক্ষম হয়েছিল। আমি জানাইছো সেই গুরুত্বপূর্ণ খবর বিরাট কোহলির খঙর বহিঃ প্রকাশ আর সমালোচকর মুখ বন্ধ করিলে বিরাট কোহলিয়ে। পঞ্জাবর বিরুদ্ধে 195.75 বেটিং স্ট্রাইক রেট আছিল বিরাট কোহলির, 47টা বলত 6টা সিক্স 7টা ফোর কোবায় 92 রান সংগ্রহ করেছিল আর সমালোচক এইদরে উচিত প্রত্যুত্তর দিলে বিরাট কোহলিয়ে।